কৰিমগঞ্জৰ চুৰাইবাৰী আৰক্ষীৰ নাকা চেকিঙত পুনৰ কেইবা কোটি টকাৰ কফ চিৰাপ জব্দ। অসম ত্ৰিপুৰা সীমান্ত চুৰাইবাৰীত উদ্ধাৰ 402 কাৰ্টুনত 64,320,000 বটল নিষিদ্ধ এছকিউএফ কফ চিৰাপ লগতে ট্ৰাকৰ চালকসহ এক মধ্যভোগী গ্ৰেপ্তাৰ। উল্লেখ্য যে বেনাৰসৰ পৰা অহা PB13BD 5534 ট্ৰাকখন অসম সীমান্ত পাৰ হৈ ত্ৰিপুৰা প্ৰৱেশৰ আগমুহূৰ্তত চুৰাইবাৰী আৰক্ষীৰ গোপন সূত্ৰৰ ভিত্তিত তালাচী চলাই উদ্ধাৰ কৰা হয় প্ৰায় 7 কোটি টকাৰ নিষিদ্ধ কফ চিৰাপ। ধৃত চালক ৰবি শৰ্মা ঘৰ মধ্যপ্ৰদেশত। আনজন মধ্যভোগী কৰিমগঞ্জৰ পাথাৰকান্দিৰ সুশীল শুক্লবৈদ্য। কৰিমগঞ্জৰ পৰা ASSAM জাহি আৱাছৰ ৰিপৰ্ট অল আছাম নিউজ 30।